Hi guys, welcome to my YouTube channel. আজি মই আপোনালোকক এটা ভিডিও লৈ আহিছো ব্লগ এটা। এনে ব্লগ লৈছে না? ব্লগ এটা লৈ আহিছো। ব্লগটো হৈছে মই এখন ৰেষ্টুৰেণ্টলৈ যাম আজি। ৰেষ্টুৰেণ্ট মানে সৰুকে বাৰ্থডে পাৰ্টি এটা আছে তাত সেলিব্ৰেচন কৰিবলৈ যাম। এই ভাইটি ওলাইছে লগত। হাই হাই কৈ দি ভালকে। হাই দোস্ত। আৰু মোৰ মাৰ দেউতা যাব। আবাজান আমিদান হেঁটে যাব আৰু মোৰ বাৰ্থডে ভাগিনজনী হয় তাই শিৱসাগৰ ৰিজৰ্টত বাৰ্থডে পাতিব তাতে যাম আজি ভিডিঅ'টো দেখাই আছোঁ আপোনালোকক সকলোকে চাই থাকিব এয়া আমি গৈ আছোঁ এতিয়া আমি চব গৈ আছোঁ সকলোৰে Guys, I finally hitches Sivsagar, Joysagar hitches. Yeah. What ground to dekha hai sab naloko? Guys, আমি আহিলো আহি ইয়াতে ওয়েট কৰি আছো বাৰ্থডে গাৰ্ল আহি পোৱাহি নাই পেৰেণ্টছো আহি পোৱাহি নাই এতিয়া বৰ্তমান আমাৰ ফেমিলিটো আহি পালোহি আৰু ইয়াত বহি আছো চ' দেখাই আছো ভিডিঅ'টো আপোনালোকক আপোনালোকে চাই থাকিব ইমান ধুনীয়া তাৰমানে প্লেচখন দেখি ভাল লাগিছে মন কিবা এটা ভাল লাগিছে এয়া সকলোৱে চাই আছে হাই চাই দিয়ক আপোনালোকে অকণমান এতিয়া অহা অকণ দেৰি হৈছে সেইবাবে আমি ভাবিলোঁ অকণমান জয়দৌলটোকে চাই আহোঁ বুলি চাবলৈ আহিলোঁ শিৱসাগৰ জয়সাগৰ এইটো জয়দৌল এইটো কি হেৰি জয়সাগৰ পুখুৰী জয়দৌল আৰু এখন হিটৰেজত সোমাইছোঁ আৰু এক কেম্প আছে আগলৈ আৰ্মি কেম্প সেই আৰ্মি কেম্প আছে আগলৈ মজা একদম পুৰা গ্ৰাউণ্ডটো আপোনালোকে মোৰ ভিডিঅ' যোনে যোনে চাই তেওঁলোকে নিশ্চয় ইয়ালৈ এপাক আহিব বুলি মই আশা কৰিছোঁ বহুত ধুনীয়া প্লেচ আপোনালোকৰ মন বেয়া হৈ থাকিলে ইয়াত বহুত ধুনীয়া শান্ত মন হ'ব একদম শান্তি জেগা একদম ধুনীয়া আৰু চ' ইয়াত ফটো একপি মাৰি লওঁ ভিডিঅ'টো অকণমান ষ্টপ কৰি দিছোঁ দেখাই আছো হা হা দেলালিটো নাহো বোলে আকৌ হা এই কি হৈছে শুনো বোলো বা এই নহা মানুহ এটা আহিছে দেই গাইজ মিছনে মানুহ নাই বাৰ্থডে গাৰ্ল পায়ে হয় নাই
সাবস্ক্রাইব কৰি দিবা দিয়া লাইক কৰি দিবা দিয়া লাইক কৰি দিবা দিয়া লাইক কৰি দিবা আমার বার্থডে গাল এন্ট্রি মারি গলি বার্থডে গাল হ্যাপি বার্থডে কলিজা হ্যাপি বার্থডে এই পাই গলি ও বার্থডে গাল নাহে ওই লাস্ট কৰিছে লাহে কালব দে এ কলিজা হ্যাপি বার্থডে ও birthday girl পাই গলি সো এতিয়া কেক কাটা কাটি বাৰো ৰেডি কৰিম অলপমান ৰেডি হৈছে সো ডেকোৰেশনটো কৰিব টাইম নাই হেৰ বাবে আমি কেকটোকে কমকে কাটি থাম এ বাৰ্থডে গাল কলিজা Baba? Baba koda? Baba. Baba. Happy birthday to you, dear Amar Sunsuni. Sunsuni. Makeup dapoge. They are fun to খাইছো আৰু অৰ্ডাৰ দিলো টি অহাই পহে নাই দিলেকে ব্ল্যাক টি লেমন টি দিছো আৰু কিনো দিম আৰু ইমান খাব নোৱাৰি আগে দেখাছে ভিডিঅ'ত আৰু এয়া guys our birthday party celebration হৈ গ'ল আমাৰ এজনী কুইনী লাভ কৰিছে সো এতিয়া আমাৰ হৈ গ'ল বাৰ্থডে পাৰ্টি কৰা বাৰ্থডে পাৰ্টি কৰা হ'ল কেক কাট কৰিলোঁ খালোঁ মেলিলোঁ এতিয়া ইয়াৰ পৰা গৈ সো আমি টাউনত সোমামগৈ টাউনত অলপ ঘূৰিম দেখাই ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু তাৰপিছত আৰু কি হয় ক'ত যাম সেয়াও দেখাম দিনটো আজি ভিডিঅ'টা তোমাৰ ব্লগটো মই দেখাই থাকিম আপোনাৰ সম্পূৰ্ণ ইয়াত অকণমান চাফা কৰি লওঁ চ' বাই এতিয়া অকণমান পাছত ভিডিঅ' কৰি দেখাই আছোঁ
ইয়াৰ বাৰ্থডে পাৰ্টিটো হৈ গ'ল চ' আমি যাবলৈ ওলাইছোঁ টাউনত সোমামগৈ অকণমান এয়া আমাৰ ৰাইজসকল গৈছে চ' টাউনত দেখাম ভিডিঅ' আৰু হ'ব নহয় কৰি আছোঁ বাই হিকেজ চব ললি নাই বস্তু তেনেকৈ চাই চিলি det ranga. Wow. Am guri lang oh. Hate kham guri lang. Where to town? birthday girl amoni paise. আমি টাউন পাই গ'লোহি এতিয়া গৈ আছোঁ গোপাল ষ্ট'ৰ তাত যাম ড্ৰেছ এযোৰ চাম ভাল লাগিলে ল'ম ইয়াত সোমালোহি ইয়াত ইমান এটা কাপোৰ পচন্দ হোৱা নাছিলে চ' আকৌ গ'লোঁ আমি গোপাল ষ্ট'ৰ আৰু তাত যাম তাত গৈ ভাল লাগিলে এতিয়া গৈ পালোঁ বাই ঘৰ তাত অকণমান ৰেষ্ট ল'লোঁ চ' তাত ভিডিঅ' বনাব পৰা ইমান চান্স নাছিলে সেইবাবে ভিডিঅ'টো শ্বৰ্ট হ'ল এতিয়া আমি আহি আছোঁ ঘৰলৈ উভতি চ' 5টা বজাত আমি ওলাই আহিছোঁ তাৰ পৰা ঘৰ আহি কেইটাত পাম সেইটো নাজানে এডোখৰ কোঁৱৰ বুলি কয় ডেক'ৰেশ্যন ঈদৰ ভিভ আছিলেতো ভাল লাগি আছিলে ধুনীয়া হৈছিলে ডেক'ৰেশ্যন এয়া ৰাতি বিহু ফাংচনৰ সেইটো এদায় হ'বলৈ হ'ল তাৰমানে আমি চাইছোঁ অলপমান আৰু নাইট জাৰ্ণি বৰ ভাল লাগে একদম মজা লাগে লাইটিংবিলাকো ভাল লাগে কিবা এটা মানুহে জানে কওকচোন কৰিছোঁ ঈদৰ ভিভ আছিলতো সেইবাবে আমাৰ গেলেকী মতিটো গাইজ গেলেকী আহি পাই গ'লোহি চ' ভিডিঅ'টো ইয়াতে সামৰণি কৰিছোঁ বাই লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব প্লিজ আপলোড কৰা অকণমান দেৰি হৈ গ'ল চ' টাইম পোৱা নাছিলোঁ সেইবাবে